আমাৰ যেটো কোভিড-19ৰ কাৰণে সকা কলৰ পৰা আমাক হেৰি সেগেট বগাই পিনি আমাৰ তাত থাকিব কাৰণে হেৰি কৰি দিছিলে তাৰপিছত ৰাতি 10টাৰ পৰা আমি ডিউটি লৈছোঁ লৈ তাৰপিছত গাড়ীবিলাক চেক কৰি আছোঁ যিবিলাক হেৰি গাড়ী আমিবিলাক যোৰহাটত প্ৰৱেশ কৰা গাড়ীবিলাক আমি চেক কৰি আছোঁ চেক কৰি থকা অৱস্থাতে ৰাতি এটাৰ পৰা এটা বাজিছে আৰু সেই সময়তে তিনিজন যুৱক মদ পানী খাই আহি পিনি আমাৰ হেৰি কৰি পিনি গোটেই পুলিচকেইজনক বেয়া ব্যৱহাৰ কৰিলে কৰাৰ পাছত আমি ৰখিলোঁ ৰখোৱাৰ পাছত তেহেঁতি পলাবলৈ চেষ্টা কৰে আমি ধৰি আনি এই আমাৰ যিখন আমাৰ তাত এই টিঙৰ চালি দি পিনি হেৰি বনাই থৈছে তাতে তেওঁলোকে ৰখাই পিনি আমি সুধি আছিলোঁ সুধি থাকোঁতে মই এই তাত থকা অৱস্থাত মোক আহি পিনি চিধা মোৰ চোলাত ধৰি মোৰ চোলাৰ বুটামবিলাক ছিঙি দিলে ছিঙাৰ পাছত মোক এঘোচা মাৰিছে মাৰি মোৰ এই দাঁত হেৰি কৰি দিলে তাৰপিছত আৰু মাথাত মাৰিছে মৰাৰ পাছত মই পৰি গ'লোঁ পৰা অৱস্থাত মোক ধৰি লৈ পিনি তাৰপিছত বুকুত মাৰিছে তাৰ পেটত মাৰিছে তাৰপৰা ভৰিত গচকি পিনি মোৰ ভৰিটো অলপ ফ্ৰেকচাৰ হৈ গৈছে চাৰিজন আছিলোঁ এই চাৰিজনে দুজন আৰ্মছৰ আছিলে এজন গাৰ্ডৰ আছিলে এজন মই মোৰ ইনষ্টেঞ্চ হিচাপে তাত মানে চাৰিজনৰ চোৱা চিতা কৰিবৰ কাৰণে মোক তাত হেৰি কৰি মোতায়েন কৰি থোৱা আছে তাত গৈ পিনি মই ডিউটি কৰি আছিলোঁ কৰি থকা অৱস্থাতে তেওঁলোকৰ সোধাৰ কথাটোতে আমাক মানে বেয়া ব্যৱহাৰ কৰি পিনি তাৰপিছত মাৰপিট কৰিবলৈ আৰম্ভ কৰে তিনিজনে তাৰপিছত মোক গোটেই খেদি পিনি ঘূৰি ফুৰিছে তাৰপৰা আমাৰ সিজনে ধৰিছে সিজনে ধৰিছে কোনো ৰখি হেৰি কৰিব পৰা নাই আৰু লাষ্টত গৈ পিনি মই বেগ আমাৰ যিখন বাঁহৰ চালে হেৰি বনাই থোৱা আছে তাত গৈ পিনি মই সোমাই দিছোঁ সোমাই দিয়াৰ পাছত সেইবিলাক ভাঙি ছিঙি মোক তাৰপৰা বাঁহ লৈ পিনি মোক মাৰিবলৈ লওঁতে মই কোনোমতে মই প্ৰাণৰক্ষা কৰি পিনি মই বাহিৰলৈ আহোঁতে আকৌ মোক তাত ধৰি পিনি বেগ আমাৰ যিখন গেট দিছে এই গেটখনত তেওঁলোকে তাৰপিছত মোক হেঁচা মাৰি ধৰি তাৰপিছত মোক গচকি পিনি হেৰি কৰি আছিলে তাৰপিছত লগালোক মই ভাই বন্ধুকেইটা কৈছোঁ মোক বচা বচা তাৰপিছত ভাই ভনীকেইটাই আহি পিনি মোক কোনোমতে তেহেঁতি হেৰি কৰি পিনি মোৰ জীৱনটো ৰক্ষা কৰিছে।